नमस्कार मैं भास्कर ज्योति बराय आपोनालोक सकलोके वितर्कलै स्वागतम जनाइछो एटा ভাল खबर लकडाउनर 31 टा दिन उकलि जोवार पिसर परिसंख्याय देखुवाइछे लकडाउने भारतबर्षत खुफल आनिछे जोवा 24 घंटात भारतबर्षत कोविड 19त संक्रमणर हार 6% मात्र 6% होय संक्रमण होय आछे কিন্তু 6% সংক্রমণৰ হারলে হ্রাস কৰিব পৰাৰটো ভাৰতবৰ্ষৰ কাৰণে যথেষ্ট সফলতা সমগ্র ভাৰতবাসীয়ে কৰোনা ভাইৰাছৰ বিৰুদ্ধে যি সৰ্বাত্মক যুঁজ চলাইছে সেই সৰ্বাত্মক যুঁজৰ আমি ফলাফল লাভ কৰিছো কিন্তু তথাপি এটা কব লাগিব এই ফলাফলতে আমি সন্তুষ্ট হলে নহব যে বৰ্তমান সময়ত আজি অসম চৰকাৰে স্পষ্ট কৰি দিছে যে 27 তাৰিখৰ আগলৈকে অসম চৰকাৰে কোনো আৰু অধিক শিথিল ব্যৱস্থা গ্ৰহণ নকৰে ইতিমধ্যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে আজি নতুন নিৰ্দেশনা জাৰি কৰিছে গ্ৰামাঞ্চলৰ সকলো ধৰণৰ দোকান খোলাৰ অনুমতি দিছে কেৱল মল জাতীয় দোকান বিপণীহে বন্ধ থাকিব কিন্তু সেই ক্ষেত্ৰতো বহু ৰাজ্যই সেই সিদ্ধান্ত এতিয়ালৈকে কাৰ্যকৰী কৰা নাই আজি আৰু কাইলৈ দুটা দিন পৰ্যালোচনা কৰিব পৰহিলে অসম কেবিনেটে এই ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰিব সেইকাৰণে যদিও সংক্ৰমণৰ হাৰ হ্ৰাস পাইছে কিন্তু ভাৰতবাসী এতিয়াও আশ্বস্ত হ'ব পৰা পৰ্যায় কোনো পধ্যে হোৱা নাই কেতিয়াও হ'ব নোৱাৰে সেইকাৰণে এই ভাল খবৰ দিয়াৰ লগতে আমি সতৰ্কতাও অৱলম্বন কৰিব লাগিব ভাল খবৰ আহিছে বুলি আমাৰ সতৰ্কতা যদি আমি শিথিল কৰি দিওঁ কিন্তু ভাল খবৰৰ পিছতে বেয়া খবৰো আহিব পাৰে কাৰণ আজি কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তৰফৰ পৰা যি তথ্য প্ৰকাশ কৰিছে সেই তথ্যই এটা কথা স্পষ্ট কৰি দিছে যে সংক্ৰমণ অব্যাহত আছে খালি যোৱা 24 ঘণ্টাত মাত্ৰ 6% হোৱাটো যথেষ্ট আশাপ্ৰদ কেৱল সংক্ৰমণৰ হাৰ হ্ৰাস হোৱাই নহয় ভাৰতবৰ্ষত আৰোগ্য হোৱাৰ শতাংশও যথেষ্ট ভাল ভাৰতবৰ্ষত আৰোগ্যৰ হাৰ তুলনামূলকভাৱে ইউৰোপৰ দেশসমূহৰ তুলনাত যথেষ্ট ভাল সেই দিশতো ভাৰতবৰ্ষই সফলতা লাভ কৰিছে একেদৰে আমি ক'ব পাৰোঁ হয় আমাৰ দেশত এতিয়াও 778 গৰাকী লোকে প্ৰাণ হেৰুৱাইছে যদিও ক'ব লাগিব তৎসত্ত্বেও আমাৰ দেশত মৃত্যুৰ হাৰ কম কিন্তু মৃত্যুৰ হাৰ কম হ'লেও আমি ক'ব লাগিব যে মৃত্যু এজনো যাতে নহয় সেই পৰ্যায়ত আমাৰ যুঁজ অব্যাহত থাকিব লাগিব মুঠতে এতিয়ালৈকে 779 জন খন্তেক পূৰ্বে আৰু এজন ব্যক্তিৰ মৃত্যু হৈছে 779 জন ব্যক্তিৰ মৃত্যু হৈছে আৰু বৰ্তমান এক্টিভ কেছ হৈছে 18,953 গৰাকী আৰু আৰোগ্য লাভ কৰিছে 5,209 গৰাকীয়ে সেইকাৰণে আজি আমি চাব খুজিছোঁ নরেন্দ্র মোদী সরকারে যে কঠোরভাবে লকডাউন বলবৎ করেছে সেই লকডাউনে সচাকে দেশ আমার দেশলে সুফল কহিয়া আনিছে আর লকডাউন অন্ত পড়ার প্রাক মুহূর্তত এই বিষয়বুর পর্যালোচনা করা অতি দরকার কারণ লকডাউন শিথিল হলে কেনেদরে শিথিল হওয়া উচিত তার এক আলোচনা চলি আছে আর অসম সরকার এতিয়ালৈকে যেহেতু গ্রামাঞ্চলত সকলো দোকান খুলিবলৈ দিয়া নাই আৰু যোৱা কেইটামান দিনত অসমত বচা বচা ক্ষেত্ৰত যিদৰে লকডাউন শিথিল কৰা হৈছে তাৰ পৰিপ্ৰেক্ষিতত উদ্বেগজনকভাৱে ৰাজপথলৈ মানুহ ওলাই অহাৰ খবৰো আহিছে সেইকাৰণে সাম্প্ৰতিক সময়ত লকডাউনে দিয়া সুফলৰ পৰিপ্ৰেক্ষিতত আহিবলগীয়া দিনকেইটাত আমি আমাৰ কাৰ্যসূচী যুগুতাব লাগিব চৰকাৰে কাৰ্যসূচী যুগুতাব লাগিব নাগৰিকে দায়িত্বশীলতাৰ পৰিচয় দি সেইমতে আগবাঢ়িব লাগিব সঁচাকে এই এমাহ পাৰ হৈ যোৱা লকডাউনে আমাক যি সুফল দিছে তাৰ সেই ক্ষেত্ৰত কেনেদৰে এই সুফল আহিছে আৰু চিকিৎসা বিজ্ঞানৰ দৃষ্টিৰ ফালৰ পৰা লকডাউনে কেনেদৰে কি সুফল আনিছে আহিবলগীয়া দিনবোৰত তাৰ পৰিপ্ৰেক্ষিতত আমি সামাজিক দূৰত্ব কেনে যে বৰ্তাই ৰখা অতি প্ৰয়োজনীয় এই বিষয়ে আলোচনা কৰাৰ বাবে মিলিত হৈছোঁ আমাৰ লগত আছে বিশিষ্ট চিকিৎসক ডাক্টৰ ভূপেন শইকীয়া আন এগৰাকী চিকিৎসক ডাক্টৰ ৰোজলিন এল বৰা গুৱাহাটীৰ বন্দাস্থিত ফিজিঅ'থেৰাপী কলেজৰ অধ্যক্ষা ডাক্টৰ পল্লৱী গোস্বামী ডাক্টৰ ভূপেন শইকীয়া আজি এটা মই পূৰ্বতে কোৱাৰ দৰে যে লকডাউনৰ পৰিপ্ৰেক্ষিতত আমি পৰিসংখ্যা চাব বিচাৰিছোঁ সঁচাকৈ লকডাউনৰ ফলতেই আজি যোৱা 24 ঘণ্টাত আমাৰ সংক্ৰমণৰ হাৰ আমি 6% হ্ৰাস কৰিবলৈ সক্ষম হ'লোঁ ইয়াৰ কৃতিত্ব মূলতঃ লকডাউনকে দিব লাগিব আপুনি ঠিক কথাই কৈছে এতিয়া ৰোগৰ বা ৰোগীৰ সংখ্যা কমিবলৈ ধৰিছে আৰোগ্য হোৱা লোকৰ সংখ্যাও বাঢ়িবলৈ ধৰিছে আৰু ইয়াৰ কৃতিত্ব সম্পূৰ্ণকৈ দিব লাগিব যে জনতাৰ মাজত ক্ৰমে সজাগতা আহিবলৈ ধৰিছে চৰকাৰ অলপ কঠোৰ হৈছে গতিকে তাৰ ফলত এই ৰোগৰ যিটো মানে প্ৰাদুৰ্ভাৱ কমিবলৈ ধৰিছে চৰকাৰে চিকিৎসাৰ ক্ষেত্ৰত তৎপৰতা দেখাইছে
আৰু গতিকে সঠিক সময়ত সঠিক পদক্ষেপ লোৱাৰ বাবে এই ৰোগৰ মৃত্যুৰ হাৰ বা আক্ৰমণৰ সংখ্যা কমিব ধৰিছে। ইয়াৰ মূলত লকডাউনৰ ফলতে আমি এই বৃহৎ সংখ্যক লোক সংক্ৰমণ হোৱাৰ পৰা আঁতৰি থাকিব পাৰিলোঁ। তাৰমানে আজিৰ পৰা সাত দিন পূৰ্বে ইণ্ডিয়ান ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদে কৈছিলে, তেতিয়াই কৈছিলে যদি লকডাউন নহ'লহেঁতেন প্ৰায় 80 লাখতকৈ অধিক লোক সংক্ৰমিত হ'লহেঁতেন বুলি কৈছে। তাৰপিছত এটা সপ্তাহ বাঢ়ি আহিছে, সেইকাৰণে আমি আহ্বান জনাওঁ আজিও অসমত মানুহ যিদৰে ওলাই আহিছে অন্তত তেনেদৰে মানুহ বিনা কাৰণত আপোনালোক ঘৰৰ বাহিৰলৈ ওলাই নাহিব। বিপদ এতিয়াও আঁতৰা নাই, যুদ্ধ এতিয়াও অন্ত পৰা নাই, যুদ্ধৰ এটা ইতিবাচক ফলাফলে আমালৈ আহিছে। ডাক্তৰ ৰজলিন, আমাৰ দেশত সংক্ৰমণৰ ইনফেকশ্যনৰ হাৰ হ্ৰাস পোৱা পাইছে, ইয়াৰ মূলত কাৰণ আপুনি লকডাউন আৰু কি কি কাৰণ দেখিছে? একচুৱেলি হোৱাট ইজ হেপনিং ইজ লাইক এটা দেখা গৈছে যে ৱেৰ লকডাউন হেজ বিন প্লেচ আৰ্লি, মানে যিমান সোনকালে যোনটো যে আৰ্লি যোনটো ষ্টাৰ্ট হৈছে এণ্ড যিমান ষ্ট্ৰিক হৈছে সেইখিনি জেগাবোৰত, লাইক এক্সাম্পল আমাৰ ইণ্ডিয়াৰ উই প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ষ্টাৰ্টেড দি লকডাউন ৱেন দে ৱাজ হাৰ্ডলি মানে 500 মান কেচেছ যেতিয়া আছিলে, তেতিয়া পিপল ৱেৰ ভেৰি চাৰপ্ৰাইজ, বাট ইট ৱাজ অ টোটেল লকডাউন, নট লাইক অ পাৰ্চিয়েল লকডাউন উইচ ইজ বিং ফলোড টিল নাও ইন US. So he karne jun to the total lockdown iman, even though it has caused lots of mane ki bahut manur bahut problem hoi goise, but then it etya to kobo pari je ami je after 5 weeks of lockdown that it has been effective, mane jiman khini ami jenekwa exponentially case jun to barhi goi ase belek desor karne jun to comparison 500 opra etya ami 25,000 hoise, but jiman khini time lagise jun to case doubling buli কয় সেইখিনি মানে বহুত টাইম লগাই, মানে ইট টুক লংগাৰ টাইম দেন দি আদাৰ ইউৰোপিয়ান কাণ্ট্ৰিজ যোনটো জ্বৰ মানে তাত ৱেৰ দেৰ ইজ ন' ষ্ট্ৰিক্ট লকডাউন। চ' উইল হেভ টু এডমিট ডেট হোৱাট এভাৰ দি গভৰ্ণমেণ্ট, ইণ্ডিয়ান গভৰ্ণমেণ্ট অৰ আছাম হু এভাৰ হিজ দ্য অথৰিটি যিমানখিনি যে কৰিছে ইট হেজ বিন লাইক ভেৰি ছাকচেছফুল, বিকজ আভি তক লাইক টিল নাও ইফ আগৰ যদি লকডাউন যদি কৰা নাছিলে তেতিয়াহ'লে ইট ইজ এক্সপেক্টেড ডেট অলমষ্ট ইন ইণ্ডিয়া বাই দিছ টাইম 2 লাখৰকৈ ওপৰত মানে পজিটিভ কেচেছ হ'ব বুলি মানে সেইটো প্ৰজেক্টেড আছিলে। তো ইট ইজ অনলি 25,000 উইচ ইজ হাৰ্ডলি এ ফ্ৰেকশ্যন অফ ডেট। সো আপুনি ইমাজিন কৰিব পাৰি যদি 2 লাখ ওপৰত যদি ইনফেকশ্যন হ'লে ইন ইণ্ডিয়া ডেট উড হেভ বিন কেটাষ্ট্ৰফিক। হয়, আমাৰ দেশত 100 গৰাকী ব্যক্তি সংক্ৰমণ হোৱাৰ পিছৰ পৰা যোৱা 24 ঘণ্টাতে আটাইতকৈ সংক্ৰমণৰ হাৰ হ্ৰাস পাইছে, সেইটো আমাৰ ভাৰতবাসীৰ আন এক এই যুঁজৰ সফলতা বুলি ক'ব পাৰি গোস্বামী, যে লকডাউনে সুফল আনিছে কিন্তু এটা অতি উদ্বেগজনক পৰিস্থিতি আমি লক্ষ্য কৰিছোঁ অসমৰ প্ৰেক্ষাপটতে যদি চাওঁ, অসমৰ বিভিন্ন ঠাইৰ লগতে ৰাজধানী গুৱাহাটী মহানগৰীটো যোৱা কেইদিনমানৰ পৰা কিন্তু মানুহে লকডাউন নামানি ওলাই অহাৰ প্ৰৱণতা দেখিবলৈ কৈছে, ই অতি বিপদজনক দিশ হোৱা নাইনে এতিয়া আমাৰ কাৰণে? তাৰমানে আমিতো ইমান দিন ষ্ট্ৰিক্ট লকডাউনত আছিলোঁ আৰু তাৰ কাৰণে বহুতখিনি কেচেছ আমাৰ কমি আছিলে, কিন্তু লাষ্ট আজিয়ে যেনেকৈ ৰাতিপুৱা মই ওলাই গৈছিলোঁ কিবা এটা বিশেষ কাৰণত, মই মেডিচিন আনিব লগা আছিলে, এণ্ড মই ৰাস্তাত দেখিছোঁ যে অসংখ্য মানুহ ওলাইছে, গাড়ী কম হ'লেও মানুহ খোজকাঢ়ি ওলাই আহিছে, তেওঁলোকৰ দৈনন্দিন বজাৰবোৰ কৰিব ওলাই আহিছে, মানুহ মানে যিমানখিনি মানুহ ষ্ট্ৰিক্টলি মানুহে ষ্ট্ৰিক্টলি ফ'ল' কৰিব লাগিছিল সিমানখিনি ষ্ট্ৰিক্টলি ফ'ল' কৰা নাই, গতিকে এতিয়ালৈকে যিমানখিনি আমাৰ কেচেছ কমি আছে, কিন্তু এই যদি শিথিলতাটো মানুহে নিজৰ লগত লৈ আহে যে আমি ওলাইছোঁ, আমি কাম আমাৰ বস্তু লাগে, আমি কিনিব যাবই লাগিব, সেইটো যদি নকৰি আৰু কিছুদিন ঘৰত থাকে মোৰ মতে কিন্তু কেচেছখিনি কণ্ট্ৰল কৰিবৰ কাৰণে বেছি ইজি হ'ল। হয়, বহুত সহজ হ'লহেঁতেন আমাৰ এই সংক্ৰমণৰ হাৰ আমি হ্ৰাস কৰি আনিব পাৰিলোহেঁতেন, কাৰণ এটা পৰিসংখ্যাই দেখুৱাইছে, কাৰণ যোৱা 24 ঘণ্টাৰ পৰিসংখ্যা সমগ্ৰ বিশ্বতে চমক সৃষ্টি কৰিছে, সমগ্ৰ বিশ্বৰ সংবাদ মাধ্যমত যোৱা 24 ঘণ্টা ভাৰতবৰ্ষৰ পৰিসংখ্যাক লৈ চৰ্চা চলিছে। এটা কথা আমি কৈছোঁ, কালিও আমি কৰিছিলোঁ প্ৰতিষেধক আৰু প্লাজমা থেৰাপী, যোৱা এই 48 ঘণ্টাৰ প্ৰথম 24 ঘণ্টা সমগ্ৰ বিশ্বৰ সংবাদ মাধ্যমৰ চৰ্চাৰ একমাত্ৰ বিষয় আছিলে অক্সফৰ্ডত
প্রতিষেধক মানব দেহত প্রয়োগ করা কিন্তু তার পিছর চব্বিশ ঘন্টা সংবাদ মাধ্যমের সিংহভাগ স্থান দখল করেছে ভারতের তথ্য। ভারতবর্ষই লকডাউনের জড়িয়ে যদরে ছয় শতাংশ সংক্রমণ হ্রাস করবেন তা সমগ্র বিশ্বই প্রশংসা করেছে, আগতেও করে আছে। ভারতবর্ষের লকডাউনক বিশ্ব স্বাস্থ্য সংস্থার বিভিন্ন আন্তরাষ্ট্রীয় সংগঠনে প্রশংসা করে আছে। সেই কারণে আমি বারে বারে এটা কথা আহ্বান জানাও যে কোনেও লকডাউন উলঙ্ঘা করিব, সরকারি নির্দেশনা উলঙ্ঘা করিব, সরকারি নীতি নির্দেশনা মানি চলি ঘরের ভিতর থাকক, প্রয়োজনীয় কামতে ওলাই আহক, কারণ নহলে যুঁজ এতিয়াও শেষ হওয়া নাই, বরঞ্চ যুঁজ ইয়াতকৈ আর কোন মুহূর্ত অধিক যুঁজিব লাগে তার অনিশ্চয়তা আছে। ডাক্তার শইকীয়া, যে লকডাউনের আমার দেশের সিদ্ধান্ত এক সঠিক সিদ্ধান্ত আসলে সেয়া ইতিমধ্যে প্রমাণিত হয়েছে, লকডাউনের আন বহুবুর কারক আছে, সে বিষয়ে আমি সময় সময় আলোচনা করে আছো, এই পৃথক বিষয়। আজি বিশেষকে মই চাব খুঁজছো যে লকডাউনের জড়িয়ে এই রোগ প্রতি সংক্রমণ হ্রাস করা আর ইয়ার আন মৃত্যুর হার হ্রাস করাত আমি যদরে সফলতা লাভ করছো এই ক্ষেত্র বিশ্বর আন দেশবর কারণে ভারত দৃষ্টান্তমূলক হয়ে থাকা নাই না এতিয়া? হয়, সঠিক কথাই কৈছে, কেন ভারতের জনসংখ্যা হল 130 কোটি, 130 কোটি জনসংখ্যার ভিতর এই 25,000 আক্রান্ত হওয়াটো বা মাত্র 750 লোক মৃত্যু হওয়াটো তেনেই নগণ্য, আর এই সফলতা হয়েছে মাত্র লকডাউনের ফলত। আর লকডাউনের ফলত আমি আনুষঙ্গিক বহুতখিনি লাভ পাইছো, যেনে আমার প্রকৃতি পরিষ্কার হয়েছে, আনকি গঙ্গার প্রদূষিত পানি বা বর্ণ পানি পরিষ্কার হয়েছে, ব্রহ্মপুত্র পরিষ্কার হয়েছে, আনকি হয়তো ভৰল নলাটো কিছু পরিমাণে হয়তো পরিষ্কার হয়েছে। আর তারপরে মানুষবিলাক এতিয়া লাভজনক কথা হয়েছে কি সামাজিক মানে সমাজত মানে মিলাপ্রীতিয়ে থাকবলে শিকিছে। আগৰ দিনত মানে কি আছিলে, ঘরের মানুষজনে ওলাই গেলে তেও কেতিয়া ঘুরি আহে ঠিক নাই, লড়ালী মানে মাক দেউতাকে মানে দেখা নাপাইছিলে, এতিয়া পরিয়ালে একেলগে থাকাত সদ্ভাব বাড়িছে আর উচর সুবুরিয়া সহায় করার প্রবৃত্তিও বাড়িছে, আনকি দেখা গেছে কি যে চুর ডকাইতি কমিছে। না, সেয়া হয়, সেখানে আমি পাতিম বারু, কিন্তু ভারতবর্ষই লকডাউন দিয়ে যেদরে কঠোরভাবে বলবৎ করেছে ইতালির দরে যদ অতি বৃহৎ ব্যাপক ক্ষতির সম্মুখীন হল, সেই দেশবুড়ে এই ক্ষেত্রে সিদ্ধান্ত লোব নোৱাৰিলে, সেই কারণে ভারতবর্ষর সিদ্ধান্ত সমগ্র বিশ্ব এটা প্রশংসা করেছে। না, ইতালিয়ে লকডাউন নিদিয়া নহয়, দিছিলে না, না দিছিলে, কিন্তু ভারতবর্ষের সে প্রথম পর্যায়ে, প্রথম পর্যায়ে দিছিলে, দেরিকে দিলে তেওঁলোকে, কিন্তু তথাপি তেওঁলোক মানে কি ইতালির মানুষবিলাক বড় মানে হেৰি প্রিয়, কি কয় উৎসব প্রিয়, তেওঁবিলাকে এফালে লকডাউন আরম্ভ হওয়ার পিছতো তেওঁবিলাকে এই বার্থডে পার্টি হোক বা অন্যান্য পার্টি হোক এইবিলাক পাতি আছিলে, ইভেন ইউকে পাতি আছে, হয়, গতিকে তার ফলত মানে তেওঁবিলাকের মৃত্যুর সংখ্যা বাড়িবলে ধরলে বা রোগাক্রান্তর সংখ্যা বাড়িবলে ধরলে, গতিকে সেইটোৱেই মেইন কারণ, মূল কারণ। ভারতবর্ষ মানে কঠোরভাবে পালন করার ফলত ভারতবর্ষ মৃত্যুর হার বা রোগাক্রান্তর সংখ্যা যথেষ্ট কম। ভারতবর্ষে কঠোরভাবে লকডাউন বলবৎ করা হয়েছে আর কঠোরভাবে লকডাউন বলবৎ করার কারণে আজি অন্তত সমগ্র ভারতবর্ষই পরিসংখ্যা চাই এক প্রকার কিছু স্বস্তি নিঃশ্বাস পেলাব পারিছে, তথাপিও বর্তমানও পরিস্থিতি যথেষ্ট উদ্বেগজনক হয়ে আছে, আজিও কেবাখনো রাজ্য আকো নতুনক বিভিন্ন এলাকা সংক্রমিত হওয়ার খবর আহি পড়িছে। ডাক্তার রোজলিন, যে লকডাউন যদি লকডাউন বর্তমান পর্যায়ত যেদরে আছে মানুষ যেদরে ওলাই আহিছে, এইদরে যদি মানুষ আর অধিক হারত ওলাই আহিব হয় তেতিয়াহলে ইন্ডিয়ান কাউন্সিল অফ মেডিকেল রিসার্চে কৈছে যে সম্পূর্ণভাবে যদি আমার ইয়াত লকডাউন খুলি দিয়া হয়, লকডাউনের পূর্বর পরিবেশলৈ যদি আমি উভতি যাওঁ তেতিয়াহলে প্রায় 25% সংক্রমণ বাড়ি বলে কৈছে। সেই কারণে লক যে কোনো পর্যায়ে আমি লকডাউনের পূর্বর অবস্থাটলৈ উভতি যাব পৰা পর্যায়ত নাই নেকি এতিয়া? সেইটো মানে কি হল, ডিজিজ ইটসেলফ যোনটো করোনা ভাইরাস যোনটো ইনফেকশন ইটসেলফ মানে কিমান কন্টেজিয়াস এটা আমি সব জানে যে হাউ ইজিলি মানে এটা মানুষপ্রা এটা মানুষ কেনেকুৱা ইজিলি ট্রান্সমিট হয়, তো সেইটো তত যদি এতিয়া যদি আমি জাস্ট কার্ভ টু ফ্ল্যাটেন হয়ে আছে বলি অকমান দিস ইজ দিস মে বি মানে সেইটুক লৈ যদি সব মানুষ যদি লকডাউন সকডাউন ব্রেক করে যদি ওলাই আহে, এজ আই অলওয়েজ সে ইট উইল বি ক্যাটাস্ট্রফিক। ইন্ডিয়ান যেনেকুৱা পপুলেশন যেনেকুৱা
বেছি তার পিছত হাইজিনৰ কথা হয় হেতু বেসিক্যালি আগতে টেম্পারেচার টেম্পারেচার হেবুর অকমান হেতু ফ্যাক্টর অকমান আছে বাট দেন মেইন কথাটো হল হ্যান্ড ওয়াশিং আপনি সব জানে সব মানুহ করে কফ ইটিকেটস হেবুর তো দিজ আর বেসিক্যালি পার্ট অফ হাইজিন তো ইন্ডিয়ান সোসাইটি যেনেকুৱা ইনবিল্ট হয় ইজ ইনটু যে ওভার ক্রাউডেড হেবুর যদি আকু যদি উলাই যদি আহে যদি লকডাউন টু এতিয়াতো কেসেস নাই চাই বলি তেনেকুৱা করি দেন ইট উইল বি ইউ উইল নেভার নো 25% বাড়িব বলে কৈছে দ্যাট ইজ জাস্ট এ প্রজেকশন ইট মে বি মোর দেন দ্যাট আর এটা ICMR তারপর WHO কয় আছে যে উই দেয়ার ইজ অলওয়েজ আ সেকেন্ড ওয়েভ অফ ইনফেকশন যেন ইভেন চাইনা তো তো গম পাই গৈছে যে যোনটো পেশেন্ট যোনটো মানুহ আফটার 70 ডেজ মানে 70 ডেজ পিছত চেক কৰিছে যে যোনটো নেগেটিভ হৈ গৈছিলে আকৌ পজিটিভ হৈছে তেনেকুৱা যদি হৈ যায় উই শুড অলওয়েজ বি কেয়ারফুল মানে হেতুটো কেতিয়াও মানে এইটো বেমারিটো তেনেকুৱা নহয় যে আপনার ফিক্স টাইম একমাহ দুমাহ তো গুছি যাব হেনেকুৱা নহয় তো সেইকাৰণে যদি লকডাউন ইভেন ইফ ইট ওপেনস মানে যেনেকুৱা আমি যোনটো কওঁ যে ইজিং দ্য লকডাউন স্টেপ বাই স্টেপ যোনটো যে গ্ৰেডেড মানে যেনেকুৱা কওঁ যে কেনেকুৱা কেনেকুৱা হাউ টু প্ৰিভেণ্ট মানে এক্সপ'জাৰ কফ ইটিকেটছ ছ'চিয়েল ডিষ্টেন্সিং সেইবোৰ লকডাউন খুলিলেও মানি যাব লাগিব তেতিয়াহে তাৰ মানে লকডাউন খোলাৰ যোনটো কাৰ্ভ যোনটো ফ্লেট হৈ আছে সেইটো মেইনটেইন কৰিব পাৰিব যদি আপুনি সেইখিনি মানি যদি যায় মানে সেইকাৰণে কিছু সময় পূৰ্বে ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে লকডাউন বলবৎ কৰা সহজ লকডাউন উঠাই দিয়া টান লকডাউন উঠাই দিয়া টান বুলি কৈছে ৰাজস্থানৰ মুখ্যমন্ত্ৰীয়ে পৰিস্থিতি সঁচাকৈ সেইটো লকডাউন বলবৎ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰাটো সহজ আছিলে বলবৎ কৰিম বুলি কিন্তু উঠাই দিয়া নিদিয়া সিদ্ধান্ত একেবাৰে অনিশ্চিত হৈ থাকে 27 তারিখে দেশৰ সকলো মুখ্যমন্ত্ৰীৰ লগত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে আলোচনা হ'ব সেই আলোচনাৰ পিছতে লকডাউনৰ ক্ষেত্ৰত চৰকাৰে কিদৰে শিথিল কৰা 3 মেৰ পিছত কি সিদ্ধান্ত লোৱাৰ সম্ভাৱনা হয় তাৰ ইংগিত পোৱা যাব কিন্তু এই মুহূৰ্তলৈকে লকডাউন শিথিল কৰাৰ প্ৰশ্ন অহা নাই কাৰণ লকডাউন বচা বচা ক্ষেত্ৰত শিথিল কৰাৰ বাবে ইবোৰত কঠোৰভাৱে বলবৎ কৰিবই লাগিব আৰু ডাক্তৰ গোস্বামী যে অসমৰ ক্ষেত্ৰত আমি আমাৰ আপুনি পূৰ্বতে গুৱাহাটীৰ প্ৰেক্ষাপটৰ কথা কৈছিলে যে আজিও গুৱাহাটীত মানুহ ওলাই আহিছে যে আমাৰ অসমত উদ্বেগজনক দিশটো হৈছে যে ৰেড জ'ন অঞ্চল জিলাকেইখন নলবাৰী ধুবুৰী মৰিগাঁও গোলাঘাট জিলাতো একে পৰিস্থিতি দেখা গৈছে যে ধুবুৰীৰ দৰে জিলা অতি স্পৰ্শকাতৰ হৈ পৰিছে ধুবুৰীত আকৌ বিলাসীপাৰাত ওলাইছে তাৰপিছতো আজিও দেখা গৈছে যে ধুবুৰীৰ বিভিন্ন বজাৰ অঞ্চলত এতিয়াও মানুহ আছে যে কিয় অসমৰ মানে অসমৰ মানুহৰ এই বিষয়টো ইমান কম গুৰুত্ব সহকাৰে লোৱাটো এই মুহূৰ্তত আটাইতকৈ উদ্বেগজনক হৈ পৰা নাই যে আজি যিটো পৰিস্থিতি হৈছে আমাৰ শংকা হৈছে যে কিবা কাৰণত 3 মেৰ পিছত সম্পূৰ্ণ লকডাউন উঠাই দিলে অসমত মানুহ আকৌ একো সজাগতা সতৰ্কতা অৱলম্বন নকৰাকৈ মিলা মিছা কৰিব হয় কওক অসমত বহুতখিনি জাগাত মানুহে এইটো ভাবি আছে যে এইটো এটা গভমেণ্টে এটা ষ্ট্ৰিক্টনেছ দেখাইছে তেওঁলোকৰ ঘৰতে বন্ধ কৰি থবৰ কাৰণে বহুত মানুহে এতিয়াও বুজি পোৱা নাই যে বস্তুটোৰ ইম্পৰ্টেঞ্চ কি বহুত মানুহে হয়তো মই নাজানো কিন্তু কিছুমানৰ ক্ষেত্ৰত মই মানে সংবাদ মাধ্যমতে দেখিছো কৰোনা কি বস্তু এতিয়াও বহুতে বুজি পোৱা নাই সেইটোৰ ইম্পৰ্টেঞ্চ কি সেইটোৱে কিমানখিনি সংক্ৰমণ কৰিব পাৰে আৰু তাৰ কাৰণে কিমান মানুহ মানুহৰ জীৱন যাব পাৰে গতিকে বহুত মানুহে এতিয়াও সেইটো ভাবি আছে পুলিচ দেখিলে তেওঁলোকে মাস্ক পিন্ধে পুলিচ দেখিলে তেওঁলোকে ঘৰৰ ভিতৰত সোমায় কিন্তু সেইটো আচলতে নহয় তেওঁলোকে যেতিয়ালৈকে নিজৰ পৰা বুজি নাপাব কাৰণ আজি কৰোনা এনেকুৱা এটা বস্তু যোনটো আমি চকুৰে দেখা নাপাওঁ এইটো অদৃশ্য গতিকে সেইটো কেনেকে সংক্ৰমণ হৈছে কাৰ কাৰ ভিতৰত আছে কাৰ ওচৰত যাব লাগিব কাৰ ওচৰত যাব নালাগে সেইটো আমি এতিয়াও নাজানো গতিকে মানুহখিনি যদি নিজৰ মনৰ পৰা এইটো ভাবি নলয় যে এইটো বস্তু নিজৰ কাৰণে প্ৰথমতে বাচক তাৰপিছতহে আপোনালোকে কমিউনিটি এটা বচাব পাৰিব গতিকে এইটো বস্তু অসমৰ মানুহখিনিক মই অনুৰোধ কৰিছোঁ আৰু আজি আপোনালোকৰ মাধ্যমেৰে মই জনাব খুজিছোঁ যে কাইণ্ডলি আপোনালোকে এই বস্তুটো এতিয়াও ছিৰিয়াছলি লওক কাৰণ এতিয়াও বজাৰত মানুহ ওলাই আছে আজি মানুহে যদি এসপ্তাহৰ বজাৰ কৰি থ'ব পাৰিছে তেতিয়াহ'লে কোনোবা এজন মানুহে হয়তো 10 দিনৰ বজাৰ কৰিব আজি আকৌ ওলাইছে আমি থকা বস্তুখিনিৰে আমি মেনেজ কৰিব লাগিব সেই বস্তুটো বুজি পালে বেছি ভাল হয় হয় সেয়া বুজি সেইকাৰণে এই মুহূৰ্তত যিহেতু লকডাউন শেষ হোৱাৰ সময় ওচৰ চাপি আহিছে আৰু শিথিলতাৰ কথাও অহাৰ সময়ত আমি চাব
সেইকাৰণে আহ্বান জনাইছোঁ যে বিপদ এতিয়াও আঁতৰা নাই, কোনো মানুহ অত্যুৎসাহী নহ'ব যে এতিয়া বিপদ শেষ হৈ গ'ল বুলি, বিপদে আৰু ভয়াৱহ ৰূপ ল'ব পাৰে। ডাক্তৰ শইকীয়া, যে লকডাউনৰ ক্ষেত্ৰত আমাৰ ৰাজ্যখনৰ যি পৰিস্থিতি হৈছে, যে আমি পূৰ্বৰ পৰা বিভিন্ন সংবাদ মাধ্যম চৰকাৰী প্ৰচাৰ অভিযানত কৈ থকা হৈছে যে এজন ব্যক্তিৰ পৰাই বহু ব্যক্তি সংক্ৰমিত হ'ব পাৰে, লাখ লাখ ব্যক্তি সংক্ৰমিত হ'ব পাৰে, বিভিন্ন দেশত তাৰ পৰিসংখ্যাই দেখুৱাইছে যে সেইকাৰণে যে এজন ব্যক্তি সংক্ৰমিত হ'লে লাখ লাখ ব্যক্তি য'ত সংক্ৰমিত হ'ব পাৰে, সেই ক্ষেত্ৰত কিন্তু আমি সামাজিক দূৰত্ব বৰ্তাই ৰখাৰ বাহিৰে আমাৰ একো উপায় নাই। আৰু নিজৰ সতৰ্কতা, যে বিশ্বৰ এনেকুৱা বহু খবৰ আছে যে বিভিন্ন ঠাইৰ খবৰ আছে যে মাত্ৰ এগৰাকী ব্যক্তিৰ পৰা সেই দেশত বিভিন্ন বৃহৎ সংখ্যক লোকৰ সংক্ৰমণ হৈছে, তেনেকুৱা দুই এখন দেশৰ কথা আপুনি ক'ব নেকি দৰ্শকক? আপুনি ঠিক কথাই কৈছে। পোনপ্ৰথমে মই উদাহৰণ দিব পাৰোঁ ইকুৱেডৰৰ। ইকুৱেডৰ এখন লেটিন আমেৰিকাৰ সৰু দেশ, সেইখনৰ জনসংখ্যা 1 কোটিৰ তল হ'ব, তাৰমানে অসমৰ আমাৰ 3ভাগৰ এভাগ। গতিকে সেইখন দেশৰ মানুহবিলাকে স্পেনিছ ভাষা কয়, গতিকে তেওঁবিলাকে কাৰণে চাকৰি পাবলৈ স্পেইনত সুবিধা হয়। এগৰাকী প্ৰায়বিলাক মানুহে স্পেইনত গৈ পেলাই চাকৰি কৰে ইকুৱেডৰৰ পৰা মানুহ গৈ। তাৰে এগৰাকী মহিলা অলপ বয়সীয়াল, তেওঁ 50ৰ ওপৰ আছিলে। তেওঁ যেতিয়া অলপ অস্বস্থ হ'ল, তেওঁ ভবা নাই কৰোণা হৈছে কি আছে একো নাজানে, তেওঁ অস্বস্থ হ'ল কাৰণে নিজৰ দেশলৈ ঘূৰি আহিলে। ঘূৰি আহিলত তাৰপিছত তেওঁৰ লাহেকৈ তেওঁ কৰোণাত আক্ৰান্ত হ'ল, তেওঁ গম পোৱা নাই বা অন্যও গম পোৱা নাই, কিন্তু তেওঁৰ পৰাই ৰোগ বিয়পিবলৈ ধৰিলে। আৰু সেই বিয়পাৰ ফলত এনেকুৱা পৰিস্থিতি হ'লগৈ যে আজি ইকুৱেডৰত মানে মৃত্যুৰ সংখ্যাই মানে সীমাহীন হৈ গৈছে। গতিকে কি হয়, কেইদিনমান আগতে টিভিত এটা দৃশ্য দেখুৱাইছিলে যে এটা বগা কাপোৰেৰে ডেড বডি চুচাই লৈ গৈছে, তাৰপিছতে মহিলা এগৰাকীয়ে ৰখক ৰখক বুলি চিঞৰ বাখৰ কৰাত এৰি থৈ পেলাই ৰাস্তাত দৌৰি গৈছিলে। সেই দৃশ্যত ইকুৱেডৰ আছিলে। আৰু ইকুৱেডৰ এতিয়া দেখায় যে কফিন মানে হেৰিত থ'বলৈ, মৰ্গত থ'বলৈ কি বুলি কয়, কবৰস্থানত থ'বলৈ জেগা নাইকিয়া হৈছে। গতিকে এয়া এটা সাধাৰণ উদাহৰণ। গতিকে সকলোকে বাৰে বাৰে কোৱা হয় যে ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰক, নিজৰ সতৰ্কতা থাকক, হাত ভালকৈ ধুৱক, আৰু হাত না মানে হাতখন কেতিয়াও চকুলে নাকলে মুখলে নিনিব। গতিকে এইখিনি মানে সতৰ্কতা সজাগতাৰ বৰ প্ৰয়োজন। নহ'লে এনেকুৱা ধৰণৰ ঘটনা যে আজি লকডাউন খুলিলে আমাৰ অসমতো নহ'ব, তাৰ কোনো মানে নিশ্চয়তা নাই, তাৰ কোনো নিশ্চয়তা নাই। সেইকাৰণে পৰিস্থিতি অসমত উদ্বেগজনক, কাৰণ যোৱা কেইটামান দিন, আজি এই মুহূৰ্তলৈকে যিদৰে অসমৰ মানুহ ওলাই আহিছে, সেই পৰিস্থিতিয়ে কিন্তু অতি অধিক চিন্তিত কৰি তুলিছে সকলোকে। কাৰণ লকডাউন খুলি দিবলৈ হ'লে অসমত কি পৰিস্থিতিৰ উদ্ভৱ হ'ব সেয়া এতিয়া ক'ব পৰা নাই। কাৰণ হয় লকডাউন শিথিল কৰিব লাগিব, কাৰণ আমাৰ খেতি কৃষি কৰ্মৰ পৰা আৰম্ভ কৰি ক্ষুদ্ৰ আৰু মজলীয়া ব্যৱসায় উদ্যোগ চলিব লাগিব, তাত কাৰো দ্বিমত নাই। তাৰ কাৰণে চৰকাৰে ব্যৱস্থা কৰিছে, সেই নিৰ্দেশনামতে কাম কৰক, কিন্তু বিনা কাৰণত সমাগম নহ'ব আৰু লকডাউনৰ নিৰ্দেশনা উলংঘা কৰি কোনো কাম নকৰিব, নহ'লে আমাৰ ৰাজ্যখনলৈ আৰু বিপৰ্যয় নামি আহিব পাৰে। আমাৰ এই আলোচনা অব্যাহত থাকিব, তাৰ মাজতে ল'ব লাগিব চমু বিৰতি। বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আমাৰ এই আলোচনাৰ মাজলৈ। ডাক্তৰ ৰজলিন, যে এতিয়া লকডাউন শিথিলকৰণৰ প্ৰসংগ আহিছে, যে আমি পৰ্যায়ক্ৰমে লকডাউন শিথিল কৰিলে কেনেদৰে মানে এই কৰোণা ভাইৰাছ সংক্ৰমণ ৰোধ কৰি থাকিব পাৰিম? হয়, একচুৱেলি লকডাউনটোতো মানে ইট ইজ এফেক্টিভ বুলি কয় তেনেকুৱাটো নহয় যে আমি মানে গোটেই ইকনমি যেনেকুৱা সব জেগাত কোলাপ্স কৰি আছে। চ' ইট হেজ টু বি অ'পেন ওৱান ডে অ'ৰ দি আদাৰ টু হাউ মানে যেনেকুৱা সব মানুহ, ইভেন দ্য গভৰ্ণমেণ্ট, দিছ ইজ মানে সব ভাবি আছে যে ইকনমিজ এভৰিৱেৰ হাউ টু ইজ দি লকডাউন। চ' সেইটো যোনটো যে গ্ৰেডেড লকডাউন অ'পেন মানে যোনটো যে কৰে সেইটো মানে ইট দ্য বেষ্ট ৱে ইজ লাইক কি those person who are 60-65 years or tallot na mane ki hol younger lot juntu je ase india r maximum population are mane almost 90% or tallot to younger hoise to jar mane even though young holeo ki hoy even 60 years or tallot holeo those comorbidities jeneko ami hodai kon je jar heart disease na hole the diabetes jodi nai yohotir mane ulabo diok jo juntu ghoror juntu main kam jodi income jodi kori ase je let them go out for it. Not the elderly. Elderly and zuntu sick ase, zuntu jar bemari ase, let them stay at home. Then you send out the younger lot. Then mane ki hol hetu eta hoy je
one thing is like they will be exposed to the infection also. Hi. They so at least but they have a capacity to fight off. So lahe lahe tenekwa kori community tot ki hoy this some amount of herd immunity ami expect koru. Zenekwa je sob manu lahe lahe infection to hoy then only herd immunity kotha tu ahe. 60-80% jeneko dhora almost mane je manu maximum manu jitia infection hoy titia he ami hetu fight koribo paru jitia loge vaccine new So one way is vaccine, but he to vaccine is a long mane he to time lagibo. Vaccine takes time. So he to lockdown zun to ze mane easing zun to koi. Zenekwa na hoy ze lockdown khulile boli sab zenekwa he to baido zenekwa koi se ze rasta to gute manu dekha pa kwa hoy goi se tenekwa na hoy. But it should be still maintaining the social distancing and baki zun to ami zun to ze zanu ze ki kori bo lagye he kini maintain kori zun to younger lord he kini pothai. काम साम जुदी जुदी करিবো যদি লাগা হয় only the required person মানে minimum যদি maintain করি মানুর লগত social distancing হেখিনি maintain করি করিব লাগিব ডাক্তার হয় কি যে সেই ক্ষেত্রে সেইটো আমার মানুহৰ মাজত সেই ধাৰণাটো হ'ব লাগিব যে লকডাউন খুলি দিয়াৰ লগে লগে যে আমি সকলোৱে কি প্ৰতিৰোধ ক্ষমতাটো আমাৰ শৰীৰত আহি গ'ল তেনেকুৱা ধাৰণা আমি ল'ব নালাগিব যে যেতু জি ধাৰণা হৈছে চৰকাৰে পৰ্যায়ক্ৰমে সিলেক্টিভ এৰিয়াবোৰত লকডাউন খুলি খুলি যাব এতিয়া আমাৰ ৰাজ্যখনৰ প্ৰেক্ষাপটতে যদি আমি চাওঁ বহাগৰ পৰা কৃষি কৰ্ম আৰম্ভ হ'ব খেতি পথাৰত মানুহ গোট খাবই আৰু খেতি পথাৰত কিমান কেনেদৰে মানুহ জেঠ আহাৰ শাওন মহিয়া কেনেদৰে সতৰ্কতা অৱলম্বন কৰিব পৰা যায় সেয়া কিন্তু অনিশ্চিত যে আমাৰ ৰাজ্যখনৰ প্ৰেক্ষাপটত তেতিয়াহ'লে মানুহে কেনেদৰে সতৰ্কতা ল'ব লাগিব উদাহৰণস্বৰূপে যদি আমি কৃষিকৰ্ম কে চাওঁ কৃষিকৰ্মৰ ক্ষেত্ৰত কৃষককটো যাবলৈ দিবই লাগিব ইতিমধ্যে দিয়া হৈছে ইতিমধ্যে নিদিলে নহ'ব কিয়নো কৃষিৰ অবিহনেতো আমাৰ খাদ্য নহ'ব কিন্তু এটা কথা যে একেলগে তেওঁলোকে একত্ৰিত হৈ ধৰক দুজন মানুহ বা তিনজন মানুহ বা চাৰিজন পাঁচজন একত্ৰিত হৈ কাম নকৰিব তেওঁলোকৰ মাজত যিটো সামাজিক ব্যৱধান এক মিটাৰ বা তাতকৈ বেছি দূৰত্ব বৰ্তাই ৰাখিব আৰু যেতিয়া বিৰতি সময়ত খাবলৈ বহে তেতিয়াও সেই ব্যৱধানটো বৰ্তাই ৰাখিব এনেধৰণে বৰ্তাই মানে যিটো ব্যৱধান বৰ্তাই ৰাখিলে সতৰ্কতাই চলিলেহে তেতিয়া মানে আমাৰ এই লকডাউন খোলাটো কৃষি ক্ষেত্ৰত খোলাটো মানে লাভজনক হ'ব সুবিধাজনক হ'ব অন্যথাই নহ'ব নাই হয় আৰু যিহেতু আমাৰ কৃষি সমগ্ৰ দেশতে কৃষিখণ্ডক ৰেহাই দিয়া হৈছে আমাৰ ৰাজ্যত ইতিমধ্যে কৃষি কৰ্ম কৰাৰ কাৰণে ব্যৱস্থা কৰা হৈছে কিন্তু আমাৰ কৃষকসকলে এই ক্ষেত্ৰত সতৰ্কতা কেনেদৰে অৱলম্বন কৰিব লাগিব এই মুহূৰ্তত গুৰুত্বপূৰ্ণ কাৰণ খেতি পথাৰত আমি একেদৰে যদি দূৰত্ব বৰ্তাই ৰাখিব নোৱাৰোঁ বিপৰ্যয় আহিব পাৰে ডাক্তৰ গোস্বামী অকল কৃষিখণ্ডই নহয় মানে আমাৰ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰীৰ পৰা আৰম্ভ কৰি মাইক্ৰ' ফাইনেন্সৰ পৰা আৰম্ভ কৰি বিভিন্ন ক্ষেত্ৰ ইতিমধ্যে শিথিল কৰি দিয়া হৈছে কাম আৰম্ভ কৰা হৈছে কিন্তু দুৰ্ভাগ্যজনক খবৰ যে সেই বিশেষকৈ বিত্তীয় খণ্ডবোৰত সেই শিথিল কৰা দিনাৰ পৰা আমি সমাগম দেখিবলৈ পাইছোঁ মানুহৰ দীঘলীয়া শাৰী দেখিবলৈ পাইছোঁ যে এই ক্ষেত্ৰবোৰত কিন্তু যিদৰে মানুহৰ সমাগম হৈছে সেয়া কিন্তু কোনো স্বাস্থ্য বিভাগৰ নীতি নিৰ্দেশনা নমনাকৈ হৈছে যে এনেকৈ যদি প্ৰতিটো শিথিল কৰি দিয়া ক্ষেত্ৰবোৰত কাম হয় আমাৰ কাৰণে বিপৰ্যয় নাহিবনে যোনখিনি আমাক স্বাস্থ্য বিভাগে নিয়ম নীতি দিছে যে এক মিটাৰ দূৰত্ব থাকিব লাগিব বা নিজৰ হাইজিনখিনি মেইনটেইন কৰিবৰ কাৰণে আপোনাৰ মাস্ক পৰিধান কৰা বা চেনিটাইজেশ্যন তেওঁলোকক প্ৰপাৰলি দিব লাগিব সেইখিনি বস্তু যদি তেওঁলোকে মেইনটেইন নকৰে বা প্ৰতিষ্ঠানসমূহেও যদি মেইনটেইন নকৰে তেতিয়াহ'লে কিন্তু এই বেমাৰটো আকৌ সংক্ৰমণ হোৱাৰ চান্সেছ আছে গতিকে এইখিনি যথেষ্ট দৰকাৰী যে তেওঁলোকে যাতে এই বস্তুখিনি মেইনটেইন কৰে আৰু যিখিনি লেবাৰ্ছ আছে চাপ'জ কোনোবা এটা কোম্পানী আজি খুলিছে তেওঁলোকৰ যিখিনি লেবাৰ্ছ আছে হয়তো তাৰে কিছুমানে এইটো বিষয়ত নাজানিব পাৰে এতিয়াও হয়তো নাজানিব পাৰে কাৰণ সকলোৱে সকলো সময়তে সংবাদ মাধ্যমৰ সংস্পৰ্শত নাহে গতিকে তেওঁলোকক প্ৰপাৰ ইনষ্ট্ৰাকশ্যনছ দি পেলাই তেওঁলোকক গোটেই বস্তুখিনি তেওঁলোকক প্ৰভাইড কৰি চেনিটাইজেশ্যন মাস্ক এইখিনি মেইনটেইন কৰি আৰু চব সকলোতকৈ দৰকাৰী হৈছে ছ'চিয়েল ডিষ্টেন্সিং সেইখিনি বস্তু মেইনটেইন যদি কৰে তেতিয়াহ'লে হয়তো আমি লকডাউন শিথিল কৰাৰ পিছতো হয়তো আমি এই বেমাৰটো সংক্ৰমণৰ পৰা আমি বচাব পাৰিম মই ভাবোঁ হয় লকডাউন শিথিলকৰণৰ পিছত আমি যদি স্বাস্থ্য বিভাগৰ নিৰ্দেশনা মতে কাম কৰোঁ তেতিয়া একো সমস্যা নহয় আৰু সেইকাৰণে লকডাউন শিথিল কৰাৰ প্ৰাক মুহূৰ্তত এই বিষয়বোৰৰ চৰ্চা অতি প্ৰাসংগিক হৈ আছে কাৰণ নহ'লে হয়তো আমাৰ লকডাউন শিথিলৰ নামত
পরিস্থিতি অধিক ভয়াবহ হব পারে কারণ সকল লোকে এটা কথা মনত রাখব যে লকডাউন শিথিল করার প্রসঙ্গ আহিছে হয় লকডাউন শিথিল হব লকডাউন উঠাই দিয়া হব কিন্তু করোনা ভাইরাস এতিয়া নাইকিয়া হয়ে না যায় করোনা ভাইরাস থাকিব প্রতিষেধক কেতিয়া ওলাই এটা দীঘলিয়া প্রক্রিয়া চিকিৎসা বিজ্ঞানের ইতিহাসে কয় অতি সোনকালে কেতিয়াও প্রতিষেধক নলায় সেইকাৰণে লকডাউনের সময়ত আমি যিদরে সামাজিক দূরত্ব বর্তাই রাখিছিল যিদরে সতর্কতা অবলম্বন করেছিল এতিয়াও করব লাগিব নহলে বিপদ আহিব আকো একটা কথা কওঁ যে এই মুহূর্তলৈকে কিন্তু বিপদ একেদরে আছে সংক্রমণের হার হে হ্রাস পাইছে কোনো লোক আশ্বস্ত নহব যুঁজ আর বহুদূর বাকি আছে আমার এই আলোচনা অব্যাহত থাকিব তার মাজতে লব লাগিব চমু বিরতি বিরতির পিছত পুনের উভতি আইছো আমার এই আলোচনার মজলে ডাক্তর ভূপেন শইকীয়া যা দুটা দিনত ভারতবর্ষত একটা বিশেষ চর্চা হয়েছে যে সুইডেনের আর্হি আমার ক্ষেত্রে একটা উদাহরণ হব পারে নাকি আমি বলবৎ করব পারো নাকি ডাক্তার রজলিন একচুয়ালি হোয়াট ইজ হ্যাপেনিং ইন সুইডেন মানে সুইডেনত এনেকুৱা নহয় যে যি কেসেস নাই বুলি ইট ইজ নট দেট কি লাইক তাত কেসেস হোৱা নাই বাট দে হেভ ডিসাইডেড টু ওপেন এভরিথিং তো দে হেভ ফ্ল্যাটেন্ড দ্য কার্ভ ফ্ল্যাটেন দ্য কার্ভ সো ইহতি ক্লেইম করে আছে যে যোনটো এভরিডে যোনটো যিমানখিনি নিউ কেসেস আহিছে সেইটো কন্ট্রোল হয়েছে এন্ড ডেড মর্টালিটি সেইটো কন্ট্রোল হয়েছে সো হোয়াট দে হ্যাভ ডিসাইডেড ইজ কি লাইক স্টকহোম যোনটো যে ক্যাপিটাল তাতে কইছে যে দে আর নিয়ারিং হার্ড ইমিউনিটি হার্ড ইমিউনিটি মানে কি হল মানে কি ওয়ান ওয়েন ইনফেকশন মানে যদি কিনা নতুন কিনা ইনফেকশন যদি আহে তো সেইটো ফাইট করবলে এতিয়া আপনি ইমিউনিটি হব নহলে ইউ হ্যাভ টু টেক ভ্যাকসিন ইয়ার করোনার টুটু ভ্যাকসিন ইজ এ লং মানে সেইটো এতিয়া পৰা ভাবিব নোৱাৰে তো ইট উইল টেক টাইম আ লিটল বিট অফ টাইম যদি সব ট্রাই করে আছে বাট ইট উইল টেক টাইম বাট ইমিউনিটির কারণে যোনটো যে আমি মই যোনটো যে কৈছো এট লিস্ট 60-80% অফ দ্য পপুলেশন হ্যাজ টু বি ইনফেক্টেড তো সেই কারণে they have opened up everything still they are saying ki apni zone to ami zone to je kong je social distancing aru hygiene kita je khini ami bare bare je repeat korisu hei khini maintain kori choli they have given it to the citizens sweden or citizens or di dile je daitya je apni nije nije all you have to do it by yourself to they are thinking ke despite with this even though infection ase tenekon hoy je ekebare infection gusiye gol hetu no hoy but infection is still there but ইট ইজ কন্ট্রোল ডেইলি রাইজ যোনটো আছে সেইটো ইহঁতির পপুলেশনটোর মতে কন্ট্রোল আছে ডেড রেটটো কন্ট্রোল আছে সেইটো মতে চলি থাকক যিমান ম্যাক্সিমাম এক্সপোজার হয় সিমানে হয় যে মানুষের যেটো এন্টিবডি যোনটো আমি যোনটো যে ডেভেলপ করো ইনফেকশন করার পিছত সেইটো করার পিছত যদি ইমিউনিটিটো মানে ক্লেম করে আছে সেইটো উইল হ্যাভ টু সি ইট আনাদার 4-5 উইকস দে আর এক্সপেক্টিং দ্যাট দে উইল ডেভেলপ হার্ড ইমিউনিটি বাট ইটস ডিফিকাল্ট টু কমেন্ট অন দ্যাট মই এইখিনি অলপ যোগ দিব খোঁজো সুইডেন হল এখন সরু দেশ যদিও ডেভেলপ দেশ এখন সরু দেশ তার পপুলেশন মাত্র 1 কোটি 1 কোটির ভিতর 18,000 প্রায় মানে কেস হয়েছে তার ভিতর 2,000 মরিছে কিন্তু এখন শিক্ষিত দেশত মানুষক সতর্কতা ব্যবস্থা কই বুঝাই রাখবলে সহজ মানে গাইডেন্স দিবলে টিচিং করবলে সহজ কিন্তু ভারত যত আমার ইমান জনসংখ্যা ইমান 130 কোটি তার ভিতর অশিক্ষিত হার বেশি তেবিলাকক যদি এনেকে সুইডেন মডেলত সুইডেন আর্হি যদি এড়ি দিয়া হয় তেতে এটু মানে ভয়ঙ্কর কথা হব ইতিমধ্যে সুইডেন আর্হিটু ফেইল হওয়া বলিয়ে বহু ঠাইত ক্রিটিসিজম হয়েছে ব্যর্থ বলে হয়েছে গতি ভারতবর্ষ যে সেই মডেলটু ললে মানে বুমেরাং নহব বিপদর মানে হে নহব বুমেরাং হওয়ার সম্ভাবনাই বেশি সম্ভাবনা হয় সুইডেন অর হেটু যে সরে যে নেকয়া কইছে দে হ্যাভ লেফট ইট টু দ্য সিটিজেন্স মানে হ্যাঁ লেফট ইট টু দ্য সিটিজেন্স কি নিজে নিজে দে হ্যাভ টু ডু ইট মানে তো আমার ইয়া দে উইল বি আ ডিফিকাল্ট থিং আমার ইয়া মানে হয় মানে কি হল করোনা কি এটুকে বুঝা হওয়া নাই তেরকে বুঝা হওয়া নাই হয় কিয় হতর্ক কি হবল এটুকে বুঝা নাই ইয়া যে চিকিৎসা নাই হে কথা না জানে নাই অ ইয়ার চিকিৎসা নাই সে কথাও না জানে হয় আর আপনি সচা কথা কইছে সে কারণে বহুতে বিষয়টি যথেষ্ট গুরুত্বহীনভাবে গ্রহণ করা দেখবলে পোৱা গৈছে যে আটাইতকৈ বিপদজনক কথা হৈছে জনসাধারণের এটা অংশই বিষয়টুক যথেষ্ট গুরুত্ব সহকারে লওয়া নাই সেই কারণে তেওঁলোকে সরকারি নির্দেশনা মনা নাই আর সরকারি নির্দেশনা নমনার কারণে বিপদ বেশি হব বলে ধারণা করা হৈছে ডাক্তর গোস্বামী যে আমার রাজ্য আমার অসমৰ ক্ষেত্রত যেহেতু আমি এটা পর্যায়লৈকে লকডাউন যথেষ্ট সংখ্যক খুলি দিয়া হৈছে আর ইতিমধ্যে কেন্দ্রীয় গৃহ মন্ত্রালয়ে আজি নির্দেশনাত কৈছে যে গ্রামাঞ্চলৰ সকলো দোকানে খুলি দিব পৰা যায় বুলি কিন্তু অসমত সিদ্ধান্ত লোৱা নাই
সোমবারে অসমত কেবিনেট বৈঠক হব, কেবিনেটে সিদ্ধান্ত লব। এতিয়া আমি যদি সেই আজি আজিৰ পৰাৰ মাজত এটা দিন আছে আৰু দুটা দিন আছে, তাৰ পিছত গ্ৰামাঞ্চলত সকলো দোকান পোহাৰ খোলাৰ পৰিৱেশ এটা আপুনি কল্পনা কৰকচোন, তেনেকুৱা পৰিৱেশটোৰ লগত আমি কেনেদৰে এডজাষ্ট হ'ব পাৰিম, তাৰমানে ছুইডেনৰ অভিজ্ঞতাৰ লগতে ইয়াত তুলনা কৰিব পাৰি কেতিয়া আমি, আমাৰ ইয়াত আপুনি কি ধাৰণা কৰিব, আমাৰ ইয়াত যদি গ্ৰামাঞ্চলত এনেকৈ দোকান পোহাৰ খুলি দিয়ে, আজিকালি গ্ৰামাঞ্চলততো যথেষ্ট সংখ্যক দোকান আছে। যদি আপুনি আপোনাক আমি যদি কম্পেয়াৰ কৰিব যাওঁ সুইডেনৰ লগত আৰু আমাৰ গ্ৰামাঞ্চলৰ লগত, সেইটো কেতিয়াও মোৰ বোধেৰে উপযোগী নহয়। কাৰণ গ্ৰামাঞ্চল বহুতখিনি জেগাত মানুহ এতিয়াও বহুতখিনি গম পাইছে যে কৰোণা এনেকৈ সংক্ৰমিত হয় বা এইখিনিখিনি আমি কৰিব লাগে, কিন্তু তাৰ মাজতো হয়তো 20% মানুহ এনেকুৱা আছে যোনে এতিয়াও জানাও নাই আৰু তেওঁলোক চিৰিয়াছো নহয়, তেওঁলোক এইটো বস্তু ফলো কৰা নাই। গতিকে আজি যদি এইটো বস্তু কৰা হয়, গ্ৰামাঞ্চলত খুলি দিয়া হয় সকলো দোকান, তেতিয়াহ'লে মোৰ বোধেৰে কোনো মানুহে তাতে এই 1 মিটাৰ ডিষ্টেন্সিং, আপোনাৰ মাস্ক বা চেনিটাইজেশ্যন একো ফলো নকৰিব। আৰু মানে গুট খাই মেল মৰাৰ অভ্যাস এটা আছে যে সেই অভ্যাসটোতো নাযায়, ল'ৰাবোৰে মেল মাৰিলে বা মানুহখিনি গুট খালে, এই বস্তুটোৰ পৰা কোনো পধ্যে এই সংক্ৰমণটো আমি ৰোধ কৰিব নোৱাৰোঁ। চ' মোৰ বোধেৰে যদি খুলিব খোজে, যে এটা বস্তুত মই এটা কথা ক'ব খোজোঁ যে আজি আমাৰ দেশত বহুতখিনি মানুহ বিলো পভাৰ্টি লাইন, গতিকে আজি তেওঁলোকে বহুত মানুহে ডেইলি কাম কৰিব পৰা নাই, তেওঁলোকে খোৱা ভয়ানক অৱস্থা হৈছে, একদম ভয়ানক অৱস্থা হৈছে। সেইটো ফালৰ পৰা চাব গ'লে বেয়াও লাগে যে তেওঁলোকে দে আৰ চাফাৰিং, কিন্তু যদি মানুহে নিজে বুজি কিছু সংখ্যক কিছু মানে ধৰক কিছু এটা অৱস্থালৈকে যদি এইটো মানে, তেতিয়াহ'লে স্পেচিফিক কিছুমান জেগাত যদি এইটো বস্তু খোলা যায় তেতিয়াহ'লে ভাবিব পাৰি, কিন্তু আদাৰৱাইজ সব দোকান খুলিলে কিন্তু এটা ভয়ানক অৱস্থা। আৰু হয় কিন্তু দোকানৰ কথা কৈছে আৰু কিছুমান দোকান মানে বিশেষকৈ চেলুন, বিউটি পাৰ্লাৰ আৰু ৰেষ্টুৰা এইবোৰ বন্ধৰ কথা কৈছে। দোকানৰ ক্ষেত্ৰত কিন্তু এটা গাইডলাইনত কৈছে যে দোকানৰ কৰ্মচাৰীও আধা হ'ব লাগিব। গেলামালৰ দোকান এখনত যদি 5 জন ব্যক্তি থাকে, এতিয়া 6 জন থাকিলে 3 জনহে থাকিব, সেইটো কিন্তু স্পষ্টকৈ কৈছে যে মানুহ বেছি থাকিব নোৱাৰিব। সেইকাৰণে যিহেতু আমি পৰ্যায়ক্ৰমে লকডাউন শিথিল কৰিবই লাগিব, তাৰো বিকল্প নাই, কিন্তু সেই শিথিল কৰাৰ মুহূৰ্তত আমি কিমান সজাগ, আমি কিমান সতৰ্ক, তাৰ ওপৰতে নিৰ্ভৰ কৰিব। আৰু আজিও কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে স্পষ্ট কৰি দিছে যে দোকানৰ ক্ষেত্ৰতে এই কথাটো উল্লেখ কৰিব লাগিব যে ই কমাৰ্চ কোম্পানীবোৰেও কিন্তু অত্যাৱশ্যকীয় সামগ্ৰীহে সৰবৰাহ কৰিব লাগিব পাৰিব, অত্যাৱশ্যকীয় সামগ্ৰী, কাৰণ অনাত্যাৱশ্যকীয় সামগ্ৰীৰ ক্ষেত্ৰত কিন্তু ই কমাৰ্চকো কোনো বিক্ৰী অনুমোদন দিয়া নাই। তাৰ বাহিৰে ৰেষ্টুৰা বন্ধ ৰাখিব ৰখাৰ কথা কৈ আছে। সকলো কথা অসমত নিৰ্ভৰ কৰিব সোমবাৰৰ পিছত, কাৰণ অসম চৰকাৰে সোমবাৰে সিদ্ধান্ত গ্ৰহণ কৰিব, তাৰ পিছতে সিদ্ধান্ত ল'ব। সেইকাৰণে আমাৰ ৰাইজে এটা কথা আমি মনত ৰাখিব লাগিব ডাক্তৰ শইকীয়া, যে হয়তো এনেকুৱা এটা বাতাৱৰণ আমাৰ মানুহৰ মাজত আহিছে যে লকডাউন শেষ হ'ব হৈছে, যে এই বিপদৰ পৰা আমি ৰক্ষা পৰিছোঁ, এটা মানে ইয়াৰ লগত এডজাষ্ট হ'বৰ পৰা পৰিৱেশ আহি গৈছে, তেনেকুৱা এক ভাৱধাৰা সমাজত আহি গৈছে বুলি আপুনি সন্দেহ কৰে নেকি? হয়, তেনেকুৱা সন্দেহ কৰোঁ, কিয়নো মানুহৰ সতৰ্কতা দেখা নাযায়, কিয়নো এতিয়া আমি নাজানো যে যিকোনো ঠেলাৱালা এখন আহিছে, সি মাছেই আনিছে বা পাচলি আনিছে, সি হয়তো ৰেডজনৰ পৰা আহিব পাৰে, আমিতো নাজানো। গতিকে এতিয়া আজিকালি এইকেইদিনত বাতৰি দেখা গৈছে যে পাটনাত হওক, লক্ষ্ণৌত হওক, কাণপুৰত হওক, দিল্লীত হওক, আনকি আহমেদাবাদত হওক, এইবিলাক যিবিলাক শাক পাচলি বা ফল মূল বিক্ৰেতা, আহমেদাবাদত এজন পাচলি বিক্ৰেতাৰ পৰা 65 জন লোক সংক্ৰমণ হোৱা খবৰ ওলাইছে। সেই ঘটনাটো যে অসমত নহ'ব তাকে কোৱা টান, কিয়নো কাৰো চেহেৰাত লিখা নাথাকে যে তেওঁ কৰোণা কঢ়িয়াই আছে, আৰু সকলো সময়তে ৰোগীৰ গাত মানে মানুহজনৰ গাত লক্ষণ দেখাও নাযায়, গতিকে তেনেটো কাৰণে অদৃশ্য বিপদ, সেইটো ফলত মানুহৰ যিহেতু শিক্ষা নাই, মানে মানুহৰ সজাগতা নাই, গতিকে এইটো মানে বৰ অশনি সংকেত বুলি ক'ব পাৰি। এইটো খুলি দিয়াৰ ফলত সতৰ্ক নহ'লে মানে ভয়ংকৰ পৰিস্থিতি কম সময়ৰ ভিতৰতে দেখা যাব, কম সময়ৰ ভিতৰতে ভয়ংকৰ পৰিস্থিতি হ'ব। এতিয়া পৰিস্থিতি ইমানেই জটিল যে শিথিল কৰিবই লাগিব, শিথিলৰ বিকল্প নাই, কিন্তু শিথিলো কৰিব লাগিব, কিন্তু মানুহেও সতৰ্কতা অৱলম্বন কৰিব লাগিব। যে ডাক্টৰ ৰজলিন, যে এই ক্ষেত্ৰত যিখিনি স্বাস্থ্য বিভাগৰ যিখিনি গাইডলাইন থাকে, ধৰি লওক দোকানত চেনিটাইজ কৰাৰ পৰা আৰম্ভ কৰি এই কথাখিনি, এইখিনি কেনেদৰে প্ৰয়োগ কৰিব পৰা হ'ব? কাৰণ যেতিয়া লকডাউন চলি থকাৰ সময়তে আমি
खुद गुवाहाटी महानगर बलबৎ কৰিব পৰা নাই ইয়ার পিছত ৰিলাক্স কৰাৰ পিছত সকলো ঠাইতে কৰাটো সম্ভৱ কেনেদৰে হ'ব বুলি ভাবে হেতুটো অকমান ডিফি মানে দিগদার মানে ইট উইল বি ডিফিকাল্ট তথাপি মানে গুতে যদি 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 ভাবে যে সামহাও মানে জুনটু কন্টেইনমেন্ট জুনটু জোন রেড জোনৰ বাহিৰো জুনটু আছে জুনটু যে হেতু ইহটিটো ক্লাস্টার কন্টেইনমেন্ট বুলি কয় যে জুনটু বেছি বেছি আছে দে দে উইল নট বি ওপেনিং বাট যত যত অকমান যদি ৰিলাক্স হয় ইট হেজ টু বি সেই কাৰণে কৈছোঁ যে ইট হেজ টু বি মেইন মানে নিজৰ ওপৰত ডিপেণ্ড কৰে তো হেতু নহয় যে বিকজ ইটস ভেৰি ইজি যেনেকৈ আমি জুনটু কওঁ যে হেণ্ড ৱাশ্বিং আৰু কফ বারে বারে যুন্তু কুয়া হয়ে গেছে সোশ্যাল ডিস্টেন্সিং হ্যান্ড ওয়াশিং কফ ইটিকেটস হেবুর হে মেইনটেইন করি যাব লাগিব দিস হ্যাজ টু বি মানে মই জিমানখিনি চাইছো ইয়াতে গুহাটী তো মই জিমানখিনি জায়গাত গৈছো হসপিটাল হো বা না শপিং যুন্তু দোকান যুন্তু খুলিছে এটলিস্ট মেইনটেইন করেছে কিছুমান জায়গাত তো মার্ক সার্ক যুন্তু লগাই থৈছে কাইন্ডলি হেতু মানে থ্রু মিডিয়া মানে আর যতে ততে প্রিন্ট মিডিয়া হোক ইয়া সোশ্যাল মিডিয়া হোক সব মানু এনকারেজ করে হেতু মানিবই লাগিব যদি নামানে হেতু আমি সব ইট উইল বি ফর এভরি ওয়ান মানে যদি নামানে দেন ইট উইল এভরি ওয়ান উইল সাফার হেতু আপনি নিজে জানিব লাগিব মোর নহয় ইয়াত নহয় বলি তেনেকুয়া ভাবি চলিলে তো নহব যোনটো স্টাডিজ করার পিছত কেনেকা প্রিভেনশন করিব পারি বলি যোনটো স্টেপ আছে তিনটা চাইটামান যোনটো স্টেপ আছে উইচ ইজ ভেরি ইজি অলসো হেতু সব সব করিব পারি হেতু হয় না নহয় না কি দিস নট সাম ওয়ান কি লাইক ভেরি ডিফিকাল্ট to do hetu to no hoy it is a very easy steps to hekini manibo lagibo it depends on the individual so it is a responsibility of each and every one of us to mane how to follow that to hetu apni jodi dukan eta bohi ase jodi ki bata khuli ase hospital jodi koba ki bata khuli ase to hetu you have to make sure ki baki manuburo to follow kore aru and also depends on yourself mane jun to because apni jodi muk hole no hobo yad hole no hobo tenekona hole to apni sob sob manu suffer koribo hoy sekane ei hotorkota obolombon kori sarkari nirdeshana palon kori daityashil nagorikor porichoy dibo paratu he amar sokolore kam hobo dr gosami je ei amar ahomor prekhapotot ami dekhi aisu je bisheke lockdown bolobo dhuar pra etialeke lockdown বলবৎ করার ক্ষেত্র আরক্ষী যথেষ্ট কঠোর হবলগিয়া হয়েছে সরকারে বারে বারে আহ্বান জানাই আছে তারপিছতো মানুষে মনা নাই এই ক্ষেত্র এই সময়তে প্রেক্ষাপটত আমি এটা কথা হয়তো বিশেষ গুরুত্ব দিয়া উচিত মানে চিকিৎসা বিজ্ঞানের জড়িত চিকিৎসা সেবার জড়িত বা সংবাদ মাধ্যম সকলে যে মানুষের মাজত স্বাস্থ্য সজাগতার এক নতুন অভিযান আরম্ভ করার সময় আছে সেই অভিযান আনুষ্ঠানিকভাবে করা বলে কোয়া নাই যে নতুনকে আমার সমাজত স্বাস্থ্য সজাগতার এটা অভিযান আরম্ভ করার সময় হওয়া নাই যে আমি এবার এটা আমি প্রমাণ পালো যে আমি গলেও আমার আমি সিমান স্বাস্থ্যর প্রতি সজাগ নহয় এটা নতুন অধ্যায় আরম্ভ করব লাগিব যে আমি স্বাস্থ্য সচেতনতা তেনেকুৱা এটা সময় অহা নাই না আমার কারণে মানে আমি যিকোনো বেমাৰ আমি পাৰ কৰি যাব পাৰিম আমাৰ যথেষ্ট ইমিউনিটি আছে কিন্তু আজিৰ দিনত দেখা গৈছে বিভিন্ন ৰাষ্ট্ৰ বিভিন্ন জাগাত মানুহ এনেকে এভৰিডে নিউজ চেনেলটো খুলিলেই এনেকে দেখা পোৱা গৈছে কিমান হাজাৰ হাজাৰ মানুহ সংক্ৰমণ হৈ আছে আৰু কিমান মানুহ মৰিছে এতিয়ালৈ চ' সেই ৰেচিঅ'টোৱে কৈ আছে যে এতিয়াৰ পৰা চব এতিয়া এই কৰোণাই আমাক এটা বস্তু শিকালে হাইজিনিচিটি কেনেকে নিজক চাফাকে ৰাখিব পাৰি কেনেকে নিজৰ মানে কেয়ার কৰিব পাৰি সেই বস্তুটো শিকালে আৰু লগতে আপোনাৰ এই এই যোনটো নলেজ মানুহখিনি যিমানখিনি পাইছে আৰু যিমানখিনি এতিয়াও লৈ আছে সেই মানুহখিনিয়ে আজি এইটো বস্তু ডেফিনেটলি ফিল কৰিছে আজি ময়ো পৰ্যন্ত নিজেও ফিল কৰিছোঁ যে কিমানখিনি আমি এই আৰু এই কৰোণা বেমাৰটো আজি এদিন দুদিনত শেষ নহয় হয়তো এই গোটেই বছৰটোৱে আমি উই হেভ টু বি ভেৰি কেয়াৰফুল মেবি নেক্সট ইয়াৰ অলছো চ' গতিকে এই বস্তুটো আমি এতিয়াৰ পৰা যদি এনেকে মেইনটেইন কৰি যাওঁ আৰু নিজে যদি বুজি মেইনটেইন কৰি যাওঁ আমাক কোনোৱে ক'ব নালাগে যে আৰক্ষীয়ে ক'ব লগা হৈছে আপুনি ঘৰৰ পৰা নোলাব আপুনি বজাৰ নাযাব এইটো নহয় আমি যেতিয়ালৈকে নিজে বুজি নাপাওঁ তেতিয়ালৈকে কিন্তু এই ছেল্ফ কনচিয়াছনেছ এবাউট দ্য ডিজিজ উইল বি ভেৰি ভেৰি ডিফিকাল্ট সঁচাকে আমি নিজে সজাগ নোহোৱালৈকে ইয়াৰ বিৰুদ্ধে যুঁজা আমাৰ কাৰণে অসম্ভৱ কঠিন হ'ব অসম্ভৱ হৈ থাকিব ডাক্তৰ শইকীয়া যে আমাৰ ৰাজ্যখনতো ৰেপিড টেষ্ট চলি আছে ৰেপিড টেষ্টৰ ক্ষেত্ৰত কেইবাখনো ৰাজ্যৰ পৰা
राज्य काम पर्यालोचना कर इंडियन काउंसिल अफ मेडिकल रिसार्च आको दुटा दिन अपेक्षा कैसे राज्य समूह जे रेपिड टेस्टक लाजे माजे आई सी एम आर प्रथम बार कर चीनों पर अं कीटबूरक लो क्या स्थगित कर मानने समस्या तो कौत है रेपिड टेस्टक लगे बारे बारे स्थगित करलिया है रेपिड टेस्ट प्रक्रिया तो तीन निश्चयता आम देश जने चलते प्रथम कथा कि बतरी आरम्भिते ऊलाले जे बाहर पर आमदानी करट तार दाम 1200 टका तार पास ऊलाले जे 600 टका तार पास ऊलाले 300 टका एक बड़ विभ्रांतिकर बतरी तार पास ऊलाले चीने पर आहिसे तार पास ऊलाले जे दक्षिण कोरिया पर आहिसे तार पास ऊलाइसे हयतो सिंगापुर पर आहिब पारे तेना धरण करे गतिके प्रथम कथा हैछे ए दामर क्षेत्र विभ्रांति द्वितीय कथा हल जे कि कले जे कि चीनर वस्तुबिलाक मानदंड बड़ भूल हे बुली कले तार पिछत माने कथा तो हल कि मानुर मन प्रथम जो कीट आहिले धारणा हल जे रेपिड टेस्ट माने डायग्नोसिस तो तार माने बेमार तो चिनाक्त करिब अर्थात तेओ माने कोविडत आक्रांत होयने नहय बर्तमान होय आसेने हेतु बुझाबो किन्तु एतु डायग्नोस्टिक टेस्ट नहय एतु एटा आसलते सर्भेलेंस टेस्ट तार माने कि पर्यात आसे तार माने तेओ शरीरत इतिमध्ये जदि बेमार बीजाणु आहिसे ने नाय आहा जदि आहिसे तेओ शरीरत एंटीबॉडी डेवलप होयसे नाय যদি এন্টিবডি ডেভেলপ হৈছে শৰীৰত কোভিড 19 আহিছেন নাই হেতু ধৰা পেলাই আহিছেন নাই ধৰা পেলাব কিন্তু মানুহৰ শৰীৰত যদি কোভিড 19 অহা নাই তথাপিও টেষ্টটো নেগেটিভ হ'ব পাৰে হেতু এটা ডাঙৰ কথা আছে কিয় নেগেটিভ হ'ব তাৰ মানে তেওঁৰ এন্টিবডি ডেভেলপ যদি হোৱা নাই তেতিয়া হলে তেওঁৰ গাত আই জি জি এ হওক বা আই জি এম এ হওক এটাও নাহিব গতি সেই কাৰণে এই টেষ্টটোৰ সঠিকতা মানে বৰ কবলে টান তথাপি মাৰ্জ স্কেলত যেহেতু আমাৰ সৰহীয়াকৈ চাবৰ কাৰণে প্ৰয়োজনীয় গতি সেইকাৰণে ইয়াক ব্যৱহাৰ কৰিবই লাগিব কৰি পেলাই আমি যেতিয়া দেখোঁ যে এইজনৰ ক্ষেত্ৰত এটা লাইন আহিছে আই জি জি বা আই জি জি এম আহিছে তেতিয়া তেওঁক যিটো ৰিয়েল টাইম পি চি আৰ আচল ডায়েগনচিছৰ কাৰণে পঠিয়াব লাগিব নাইবা তেওঁক ভাইৰলজি লেবৰেটৰীলৈ তেওঁ চেম্পল পঠিয়াব লাগিব এতিয়া আমাৰ ৰাজ্যখনত যিদৰে ৰেপিড টেষ্ট হৈছে স্পেনিছ গাৰ্ডেনত হৈছে কাইলৈ পৰা ধুবুৰীত হ'ব এই ৰেপিড টেষ্টবোৰ কেনেকৈ কৰা কৰি থাকে এটো কৰক কৰিলে তেতিয়া স্ক্ৰিনিং হ'ব কৰিলে স্ক্ৰিনিং হ'ব যদি দেখে যে মানে আই জি জি বা আই জি জি এম পজিটিভ আহিছে তেতিয়া তেওঁক হেৰি কৰিব আইচলেট কৰিব কোৱাৰেণ্টাইন কৰিব আৰু তেওঁ মানে থ্ৰোট চব ল'ব পি চি আৰ হেৰি কাৰণে ৰিয়েল টাইম পি চি আৰ কাৰণে পঠিয়াব তেওঁ কোৱাৰেণ্টাইন কৰি ৰাখিব সেইটো কথা হৈছে আৰু ৰেপিড টেষ্টৰ প্ৰতি সেইকাৰণে ৰাইজে সহাৰি জনাব লাগে ৰেপিড টেষ্টক লৈ এটা শংকা হৈছে মানুহৰ মাজত কিন্তু চৰকাৰে যি অঞ্চলত ৰেপিড টেষ্ট কৰিব খুজিছে ৰাইজে সহাৰি জনাব লাগে কোনো শংকিত হ'ব নালাগে ডাক্তৰ ৰোজলিন যে ৰেপিড টেষ্টক লৈ মানুহে ভয় খাইছে কিন্তু চৰকাৰে য'ত কৰিব খুজিছে তাত মানুহে উপজাচি আহি ৰেপিড টেষ্ট কৰাব লাগে সেই আহ্বান মানুহৰ ওচৰলৈ যাব লাগে আচলতে ৰেপিড টেষ্টটো যে একো ভয় খাবলগীয়া কথা নহয় সেই কথা বুজোৱাৰ দায়িত্ব আহি পৰিছে ডাক্তৰ ৰোজলিন रेपिड टेस्ट तो है अपना स्क्रीनिंग टेस्ट है हेतु इट इज जने को कोई से इट इज जस्ट स्क्रीनिंग टेस्ट तो हेतु माने की होल एंटीबॉडी टेस्ट है हेतु जितिया मानु जितिया इन्फेक्शन तो हुआर पिसो जितिया एंटीबॉडी डेवलप होय तितिया हेतु पॉजिटिव आहिबो तो हेतु हेतु पॉजिटिव आहिले हेतु कन्फर्मेशन करিবই লাগিব जार पॉजिटिव आहिसे हेतु न होय जे अपना पॉजिटिव होय गोल अपना कोविड होय गोल हने को न होय यू नीड टू डू पीसीआर जिंतु जने को कोई से तो पीसीआर री कन्फर्म करিবই লাগিব So it is a mass মানে easy হয় rapidly মানে আপনার জেনে কোয়াট বাকি বোর টেস্ট অর টাইম লাগে টাইম কনজিউমিং টু টাইম টু কম লয় তার পিছত মাসত করিব পারি জেনে কো স্ক্রিনিং টেস্ট ইট ইজ আ স্ক্রিনিং টেস্ট হে টু গ্লো ইজ দেয়ার হ্যাজ নাথিং হ্যাজ ইট ইজ নট ফর প্যানিক ক্রিয়েশন ইয়া কিবা হে টু কানে কোনো হে টু ধারণা তেনে কো প্যানিক করিব লগা জেনে কো না হয় মানে দিস ইজ জাস্ট আ স্ক্রিনিং টেস্ট যদি হে টু ইউজ করা হয় যায় জোন জেনে কো রেড জোন যোনটো যে বেছি এক্সপ'জ হৈ গ'ল যদি হাঁ য'ৰ য'ত মানে চব জেগাটো ইউজ কৰা নাই বিকজ কিটৰ কথা আহিছে কিটৰ কথা আহিছে লিমিটেশ্যন হৈছে লিমিটেশ্যন আছে বিকজ এভৰি ওৱান ইজ ইউজিং এভৰি ওৱান ৱান্টছ টু ইউজ বাট উচকা মানে ইট ডাজেণ্ট মিন ডেট কি লাইক আপুনি সেইটোক লৈ কিবা পেনিক হ'ব লাগে তেনেকুৱা নহয় দিছ ইজ আ স্ক্ৰিনিং টেষ্ট পজিটিভ হ'লে ইট হেজ টু বি কনফাৰ্ম চ' ইট ইজ জাষ্ট আ স্ক্ৰিনিং টেষ্ট এণ্ড ইট ইজ স্পেচিয়েলি ইউজ য'ত মানে য'ত যোনটো কন্টেইনমেণ্ট যোনটো ৰেড ৰেড জ'ন যোনটো যে আছে তাতে ইউজ কৰি তেতিয়া আমি গম পাব পাৰিব যে কিমানখিনি গোটেই মানুহ যোনটো ৰেড জ'নত আছে যিমানখিনি সেইখিনিতো আমি টেষ্ট কৰিব নোৱাৰোঁ সেইকাৰণে যোনটো হাইলি মানে যোনটো ছাছপেক্টেড আছে সেইখিনিহে কৰিব লাগিব সেইটো
সেইকাৰণে আমাৰ ৰাজ্যখনত ৰেপিড টেষ্ট আৰম্ভ হৈছে আৰু যিবোৰ অঞ্চলত ৰেপিড টেষ্ট স্বাস্থ্য বিভাগে কৰিব খুজিছে সেই অঞ্চলৰ লোকে সহযোগিতা কৰক আৰু ৰেপিড টেষ্ট কৰাওক কাৰণ ৰেপিড টেষ্টৰ জৰিয়তে সামগ্ৰিকভাৱে আমাৰ ইয়াত কিমান লোকৰ লোক সংক্ৰমিত হোৱা নাই বা কাৰ দেহত আছে বা সামগ্ৰিক গোটেই পৰিস্থিতি গম পোৱা যাব কাৰ দেহত ইয়াৰ প্ৰতিৰোধ ক্ষমতা আছে সেয়াও জানিব পৰা যাব সেইকাৰণে চৰকাৰে যি ব্যৱস্থা কৰিছে ৰেপিড টেষ্টত সহযোগ কৰাটো প্ৰতিজন ব্যক্তিৰে বৰ্তমান দায়িত্ব আমাৰ এই আলোচনা অব্যাহত থাকিব তাৰ মাজতে ল'ব লাগিব চমু বিৰতি বিৰতিৰ পিছত আমি আলোচনাৰ শেষ অংশলৈ আগবাঢ়িছোঁ বিশ্ব স্বাস্থ্য সংস্থাৰ কেই মুহূৰ্তমানৰ এক খবৰ যে সকিয়াই দিছে সমগ্ৰ বিশ্ববাসীক যে কৰোণা ভাইৰাছৰ পৰা এবাৰ সুস্থ হোৱাৰ পিছত আকৌ সংক্ৰমণ হোৱাৰ যি হাৰ বৃদ্ধি পাইছে ইয়াৰ এই খবৰ কিন্তু মানৱ জাতিৰ কাৰণে ভাল নহয় সেইকাৰণে সমগ্ৰ বিশ্ববাসীকে সকিয়নি দিছে যে অধিক সতৰ্ক হওক কাৰণ বিশ্ব স্বাস্থ্য সংস্থাই আজি এঘণ্টাৰ পূৰ্বে প্ৰকাশ কৰা এক প্ৰেছ বিজ্ঞপ্তিত কৈছে যে এবাৰ সংক্ৰমণ হৈ সুস্থ হোৱা মানুহক আকৌ সংক্ৰমণ হোৱাৰ হাৰটো যিমানে বাঢ়ি গৈছে সিমানে কৰোণা ভাইৰাছক লৈ অনিশ্চয়তা বৃদ্ধি পাইছে সেইকাৰণে সমগ্ৰ যুঁজখনে অনিশ্চয়তা এই অনিশ্চয়তাৰ যুঁজখনত সতৰ্ক হৈ থকাৰ বাহিৰে কোনো আন একো উপায় নাই ডাক্তৰ গোস্বামী যে আমি ইতিমধ্যে চিকিৎসা বিজ্ঞানৰ এই কথাবোৰ পাতিছোঁ সামাজিকভাৱে সজাগতামূলক আৰু সতৰ্কতাটো অধিক বঢ়াই তুলিবৰ কাৰণে আমাৰ অসমৰ দৰে ৰাজ্য এখনত আমি কি কৰিব পাৰোঁ সকলোতকৈ ডাঙৰ কথা হৈছে আমাৰ সকলোতকৈ বেছি মানে কণ্ট্ৰিবিউচন কৰিছে সংবাদ মাধ্যমে এই গোটেইখিনি নিউজ আজি গোটেই মানুহখিনি ওচৰলৈ লৈ গৈ আছে য'ত আমি এতিয়া লকডাউন পৰ্যায়তে আছোঁ লগতে আপোনাৰ বিভিন্ন ধৰণৰ স্বাস্থ্য বিভাগৰ বিভিন্ন কৰ্মীয়ে ঘৰে ঘৰে গৈও কিছুমান সেই কৰি আছে তেওঁলোকে নাম লৈ আছে কোনোবা যদি ইনফেক্টেড হৈছে নাই হোৱা গতিকে এই বস্তুবোৰেও বহুতখিনি মানুহ সজাগতা আনিছে কি মানে ঘৰৰ পৰা ওলাই যাব নালাগে ছ'চিয়েল ডিষ্টেন্সিং মানিব লাগে কিন্তু তথাপিও মানুহে আৰু কিছু পৰ্যায়লৈ নিজকে যদি বুজায় নিজে নিজকে যদি উপযোগী কৰি তোলে যে নহয় মই লকডাউনত আছোঁ বা লকডাউনত থকাটো মোৰ কাৰণে ছেফ আৰু ফৰ কমিউনিটি অলছো ইট ইজ ছেফ তো সেইটোৱে কিন্তু গোটেই সমাজখনৰ কাৰণে এটা বৰ ভাল উদাহৰণ হ'ব আৰু যাৰ পৰা আমি এই বেমাৰটোকো কিছু আৰু কিছু মানে পৰ্যায়লৈ ৰখাব পৰা যাব গতিকে মই সকলোকে আহ্বান জনাইছোঁ এই সংবাদ মাধ্যমৰ জৰিয়তে কি আপোনালোকে লকডাউন মানক আৰু যেতিয়ালৈকে গভমেণ্টে এটা প্ৰপাৰ ইনষ্ট্ৰাকশ্যন নিদিয়ে তেতিয়ালৈকে যাতে এই লকডাউন অমান্য নকৰে কাৰণ এইটো আজিৰ দিনত যথেষ্ট সকলোতকে দ্য ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ ছ'চাইটি ইজ টু ছেফ টু বি ছেফ এণ্ড টু ছেভ দ্য ছ'চাইটি এণ্ড টু ছেভ ইয়ৰ ছেল্ফ ফ্ৰম কৰোণা সঁচা কথা নিজক ৰক্ষা কৰিব লাগিব সকলোকে ৰক্ষা কৰিব সমগ্ৰ মানৱ জাতিক ৰক্ষা কৰিব লাগিব ডাক্তৰ শইকীয়া বিশ্ব স্বাস্থ্য সংস্থাই আজি যি প্ৰেছ বিজ্ঞপ্তি প্ৰকাশ কৰিছে যে সংক্ৰমণ হৈ ভাল হৈ আকৌ সংক্ৰমণ হোৱা লোকৰ সংখ্যা বৃদ্ধি হোৱাটো কিন্তু উদ্বেগজনক বুলি কৈছে যে আকৌ হৈছে যে সেই তেনেকুৱা সংখ্যা বাঢ়ি আহিছে বুলি কৈছে ইয়াৰ মূল কাৰণটো হ'ল এই ভাইৰাছৰ মিউটেশ্যন হয় তাৰমানে ৰূপান্তৰিত হয় একেটা ভাইৰাছেই সি তাৰ মানে গঠন বদলি হ'ব বা তাৰ প্ৰকৃতি বদলি হ'ব গতিকে একে আগতে হোৱা মানুহজনৰ শৰীৰত যি ইমিউনিটি আছে সেই ইমিউনিটিয়ে কাম নিদিব গতিকে এই ভয়ংকৰ কথাটো কিন্তু ভেকচিনৰ ক্ষেত্ৰতো আহিব পাৰে গতিকে মোৰ মানে সন্দেহ আছে যি প্ৰতিষেধক ওলাই সেই প্ৰতিষেধকৰো মানে ক্ৰিয়াটো এনেকুৱা হ'ব পাৰে এইটো কামত হ'ল কিন্তু ই আপুনি কোৱা ই যদি বেলেগ ৰূপত সংক্ৰমণ কৰে কিন্তু কৰোণা ধৰক এই এটা নাম কৰোণা বি এতিয়া কৰোণা বিৰ প্ৰতিষেধক লৈছে তাক যদি কৰোণা বি বা কৰোণা চি এটেক কৰে তেতিয়াহ'লে কি হ'ব অৱশ্যে এটা কথা যে ভেকচিন লোৱা মানুহৰ ক্ষেত্ৰত লক্ষণবিলাক হয়তো কিছু পৰিমাণে কম দেখাব তেওঁ হয়তো মৃত্যুমুখলৈ যাবলগীয়া নহ'ব পাৰে কিছু হ'লেও তেওঁ প্ৰতিৰোধ পাব কিন্তু তেওঁ ৰোগাক্ৰান্ত হ'ব পাৰে এতিয়া সেয়ে কৈ আছে যে WHOই কৈছে যে যিবিলাকৰ ছেকেণ্ড এটেক হৈছে তেওঁবিলাকৰ হয়তো বেলেগ কৰোণাৰে বেলেগ এটা ষ্ট্ৰেইনে এটেক কৰিব পাৰে তেওঁ প্ৰথমতে কৰোণা এ হ'ল হৈ পেলাই এণ্টিবডি হ'ল তেওঁ কিছুদিনলৈ চলি আছে সেই সময়ৰ ভিতৰত তেওঁ যে এটেক হ'ল সেইটো কৰোণা বি বা কৰোণা চিয়ে কৰিলে সেইটো যিটো বেছি ভিউৰলেণ্ট বেছি মানে বেছি আগ্ৰাসী তেনেকুৱা ভাইৰাছে আক্ৰমণ কৰাৰ ফলত মানুহজন আকৌ আক্ৰান্ত হ'ব পাৰে
চিকিৎসা বিজ্ঞানে এটো মানে কোভিড 19 টোয়ে বেলেগ বেলেগ রূপত আক্রমণ করে থাকি পারে কই থাকে পারে সেই কারণে কই আছে যে ইয়ার ভ্যাকসিন বনাটো বড় জটিল কথা প্রথম আমহেন্তে যেতে রোগটো চিনাক্ত হয়েছে তেতিয়াই কৈছে ইয়ার ভ্যাকসিন বনাটো বড় টান কথা সম্ভবপর নহব কারণ ই মিউটেশন করে থাকে এই জেনেটিক রূপান্তরিত ঘটি থাকে জেনেটিক্যাল চেঞ্জ হয়ে গেলে তাক যদি মানে মারিবলে যায় সি বেলেগ একটা রূপ লইলে গতি তাক দরব দিলেও অ্যান্টিভাইরালে তার ক্ষেত্রে কাম নকরে গতি সেই কারণে এটা ভয়ঙ্কর কথা হয়েছে আর সেই কারণে মানুষ সজাগ হব লাগে যে মই বেমার পর বাঁচি রাখো বাঁচি থাকো কারণ সি বেলেগ বেলেগ রূপত সংক্রমণ হব বেলেগ বেলেগ রূপত সংক্রমণ হব কারণ সেই কারণে বিশ্ব স্বাস্থ্য সংস্থায় আজি সমগ্র বিশ্ব সকল দেশকে সকিয়নি দিছে যে দ্বিতীয়বার সংক্রমণ হওয়ার হার বৃদ্ধি হওয়াটো উদ্বেগজনক বুলি কৈছে বিশ্ব স্বাস্থ্য সংস্থায় আর যেহেতু আপনি উল্লেখ করার দরে যে বেলেগ বেলেগ রূপত আহিব পারে কারণে তাক প্রতিরোধ করা শক্তিটো যে বিকল্প বেলেগ এটা শক্তি কেনে প্রতিরোধ শক্তি কেনেকে হব সেটো এতিয়ালৈকে কোনো বিচারি পাব পৰা নাই কোনো বিচারি পাব পৰা নাই ডক্টর রোজলিন এটো দেখুন তেতিয়ালে আরো ভয়াবহ দিছে ডক্টর রোজলিন একচুয়ালি সাম অফ দি মানে যত জায়গা যেনে চাইনাত পোৱা গৈছে যে যে লাইক প্রথমতে যোনটো ইনফেকশন হয়েছে দে ওয়ার এ ডিফারেন্ট স্ট্রেইন যে যোনটো পজিটিভ হয়েছিল তারপর কিউর্ড হয়ে গেল নেগেটিভ হয়ে গেল তারপর আগেন আফটার মানে সার্টেন ডেজ মানে 70 days ইহতি কৈছে যোনটো যে দে ফাউন্ড দ্যাট পেশেন্ট ইজ আগেন টার্নিং পজিটিভ তো দিস ইজ উইথ এ নিউ স্ট্রেইন যেনে কৈছে যে মিউটেশন হব পারে নহলে দে সাইন সিম্পটম বেলেগ হয় সতর্কতাও যথেষ্ট সহজ আর বিশ্ব স্বাস্থ্য সংস্থায় যে সকিয়নি দিছে যে পুনর্বার সংক্রমণ হওয়ার লোকর হার বৃদ্ধি উদ্বেগজনক তাতে আপনাদের বুঝি পাক যে পরিস্থিতি কিমান সমগ্র বিশ্বতে জটিল হয়ে আছে আমার দেশত পর্যায়ক্রমে লকডাউন শিথিল করার ব্যবস্থা হব আর 3 মে'ৰ পিছত কি সিদ্ধান্ত হয় সেয়া সরকারে লব আর সোমবারে দেশের মুখ্যমন্ত্রী আটাইবোৰ রাজ্যৰ কেন্দ্রীয় শাসিত অঞ্চলৰ মুখ্যমন্ত্রীর সৈতে প্রধানমন্ত্রী নরেন্দ্র মোদীর আলোচনা হব তার পিছত সিদ্ধান্ত গ্রহণ করব কিন্তু সকলে সরকারি সিদ্ধান্ত মানি চলিব লাগিব নহলে পরিস্থিতি জটিল এই মুহূর্তত ভারতবাসীর কারণে এইটো আশাপ্রদ যে আমি কঠোরভাবে লকডাউন মানি চলি আন দেশের তুলনাত আমার সংক্রমণের হার কম আর অভিলেখ সংখ্যকভাবে যা 24 ঘণ্টাত সংক্রমণের হার হ্রাস পাইছে মৃত্যুর হারও আমার দেশত কম কিন্তু যেহেতু সমগ্র করোনা ভাইরাসের গোটাই পরিঘটনাটো এক অনিশ্চিত এই মুহূর্ত বিশ্ব স্বাস্থ্য সংস্থায় যে সকিয়নি দিছে আকৌ হব পারে আকৌ হওয়া লোকর সংখ্যাও বাড়ি গেছে সেই কারণে এক অনিশ্চিত বাতাবরণত সমগ্র মানব জাতি আছো অনিশ্চিত বাতাবরণত রক্ষা পড়ার এটাই উপায় সতর্কতা সেই কারণে লকডাউনে যে সুফল আনিছে তারপরে আমি নতুন শিক্ষা পালো প্রধানমন্ত্রী মোদিয়ে কালি যে কৈছে যে করোনা ভাইরাসে দেশবাসীক নতুন মার্গদর্শন দিছে সঁচাকে এক নতুন মার্গদর্শন দিছে তার মাঝেদি আমি ভবিষ্যতের সন্ধান করব করোনা মহামারীক প্রতিহত করব এইখানে কথা আজি আমার আলোচনাত অংশগ্রহণ করা 3গৰাকী অতিথিকে ধন্যবাদ জানাই মই ভাস্কর জ্যোতি বৰা আপনার বিদায় লৈছো শুভরাত্রি।